So, বন্ধুসকল এখন আকো ব্লেক নাটক এখন মানে আমি সবে ব্লাড দিলু এতিয়া মেডামৰ ব্লাড দিয়া সময়ত অথনি যে মই কৈছিলু ব্লেক ধৰণৰ এক্সপ্ৰেচন এই আপোনালোকে চাওক এতিয়া হেই চা বন্ধুসকল এখন নাটক শেষ এবাৰ আমাৰ ডক্টৰ সুশীল জৈন তেখেতৰ লগত অলপ কথা পাতো অলপ তেখেতৰ বিষয়ে জানো আহক ফুল টাইম সিনিয়র সার্জন 26 ইয়ার্সর পৰা কাজ কৰি আছো যেতিয়াই অসমৰ মানুহ আহে মই একদম আপোন ভাবি পেলাই সবকে অন্তৰেদি হেল্প কৰোঁ এণ্ড এই কাৰণে এভৰিবডি কামস টু মি এণ্ড দে লাভ মি দে ব্লেছ মি আৰু আজিও ইহঁতক পাই পেলাই ভালকে সব চেক আপবিলাক হৈ গ'ল এতিয়া আমি একেলগে ভিডিঅ' ছেচন কৰি আছো And I wish them all the best. They are bright stars of Assam. They will do good in future. I am sure. My blessings are with them. সুশীল জৈন তেখেতক লগ কৰিব তেখেতে যিমান পাৰে সহায় কৰিব এক সুন্দৰ পৰিৱেশৰ মাজত ধন্যবাদ চাই থাকিব মোৰ চেনেলটো